यार पर आइडिया मेन ट्रैक टू स्टार्ट होगा और रास्ता तो एक्चुअली भांगी है से गोसपुरी टॉक मंडी ले कल अब कमर रोकी लो चु फाटी हुई से आमी ट्रैक कोई नहीं पालो आरु इटू रास्ता दिए आमी इतिहास कहा स्टार्ट करी वाले ही बो এঘাৰটা চাৰি হৈছে আৰম্ভ কৰিছো তিনি নম্বৰ পাই মেনু আমাৰ গাইড আৰু হেপি ট্ৰেকিং টু আছ দহ মিনিটমান খোজকাঢ়িয়ে মানে মোটামুটি ফাটিব ষ্টাৰ্ট কৰিয়ে দিছে সেইকাৰণে অকণমান ৰখিয়ে লৈছোঁ আৰু আকৌ যাম আৰু ইয়াতে এইবিলাক ফ্লোৰা আৰু ফাউনা পোৱা যায় ভূটানী ষ্টুডেণ্ট কাৰোবাক এইবিলাক লাগিলে আহিব পাৰিব ইয়াৰ পৰা এতিয়া মেইন ট্ৰেকটো ষ্টাৰ্ট হ'ব ইমানখিনি ডেমো আছিলে হম লগনে সচে আপনি শ্বৰ্টকাট লৈ লিয়া আহি আছো যশত অকণমান স্পীডত আহি গ'লো সিহঁতকেইটা পিছত থাকি গ'ল আৰু মই সেইকাৰণে ৰখি গৈছোঁ সেইকেইটা এতিয়া আহিছে গোটেইকেইটা অসমীয়া আমাৰ লগত আৰু এটা গ্ৰুপ লগ হৈছে তেওঁলোক শিৱসাগৰৰ পৰা আহিছে বহুত ভাগৰ লাগে আৰু ৰাস্তাটো একচুৱেলি ভাঙি আছে গছ পৰি এনেকৈ যাব লাগিব এতিয়া এবাৰ জুকু বহুত এডভেঞ্চাৰ হৈ আছে আৰু গছ পৰি থকাৰ কাৰণে অকণমান ৰিক্সি হৈ গৈছে আমি এনেকৈ পাৰ কৰিব লগা হৈছে বস্তু আৰু অকণ আগলৈ দিব লাগিব এনেকুৱা লাগিছে যেন ইণ্ডিয়ান আৰ্মি অপাৰেশ্যনত গৈ আছোঁ আমি কিন্তু নাই আমি ফুৰিবলৈহে গৈ আছোঁ তেওঁলোকে দেশৰ বাবে কাম কৰে এইবিলাক বহুত বেছি ভাগৰ লাগে ন আৰু বহুত বেছি ওখ এইখিনি ডাইৰেক্ট খাৰা খাৰা ষ্টেপ ষ্টেপ মানে কি আৰু শিল কাটি থৈছে আধাই পোৱাহি নাই এতিয়ালৈকে খাৰাটো আধা পালেগে আকৌ দেখাম ৰাফ ট্ৰেকটোৰ কিবাকৈ আধাখিনি পাইছোঁহি আৰু আধাখিনি আছে আৰু এইটো হাফ পইণ্ট ৰাফ ট্ৰেকটোৰ বহুত বহুত ধুনীয়া ভিউ আৰু ইয়াত অকল অক্সিজেনৰ অভাৱ নাই পাই গৈছোঁ হাফ আৰু ইহঁতকেইটা আহি পাই গ'লহি দৰ্শক মন্দিৰলৈ গ'ল অকণমান ৰখি লৈছোঁ ফাটি গৈছে কিন্তু জেগাটো বহুত গ্ৰীণ কাৰণেহে আহি আছোঁ আৰু আকৌ যাম অকণমান টাইমৰ পিছত দুই মিনিট ৰেষ্ট লৈ লওঁ দেই
লাগিছে অলমোষ্ট পাম হি আৰু বেছি দূৰ নাই এখানে বেছি ৰিক্সি এফালে যদি পৰা যায় তলত পৰিবগৈ আৰু ফাইনেলি আহি আহি আমি ভেটিৰ ভেলীত সোমালোহি সেইটো ভিউ পইণ্ট আৰু গাইছ আমি ভিউ পইণ্ট পাই গ'লোহি ভিউ পইণ্ট পাই গ'লোহি এতিয়া আমি অকণমান টাইম ৰখিম ৰখি মেলি যাম কি ধুনীয়া লোকেশ্যন Best view come after a hardest climb.